नमस्कार बंधुस्क सानी टेक्नोलॉजी यूट्यूब चेनेल मैं सानी अपना सकुके पुनर्बार स्वागत जानसो तो बंधु बान्धवी आज सन्ध्या अपना नटा गुतवपूर्ण खबर ऊल्से गोटेक खबरे अपर बहुते गुतवपूर्ण तो सम्पूर्णक भिडिओ स्कीप नक सक तो बंधु बान्धवी एतलैक जो भिडिओ लाइक करना प्लीज एट लाइक कर भिडिओ शेयर करर फ्रेन सकर मजद और इतने जो चेनेल सबसक्राइब करना है प्लीज सबसक्राइब कर सैडत थका जी बेल आइकन आज प्रेस करपशन तो क्लिक करर फार्ष्ट नोटिफिकेशन समूह पाई तो बंधु बान्धवी आहक भिडिओ आरम्भ करो। प्रथम खबर गुरुत्वपूर्ण खबर 7669 जन शिशुर हृदयंत्र अपारेशन 50 बनमेरो 5 शिशुर लिभार ट्रांसप्लांट सम्पूर्ण। जटिल रोग भोगा शिशुसकलर बिनामूल्य चिकित्सार बारे राज्य स्वास्थ्य विभागे स्नेपर्श नाम एखन आँचनी ग्रहण करिछे। ए आँचनिर जरिए 12 बछर बयसलैके हृदयंत्रत छिद्र थका शिशुर अपारेशन बेनमेरो किडनी लिभार ट्रांसप्लांट सम्पूर्ण बिनामूलिया करा हैछे। धनी गरीब निर्विशेषे सकलोए ए आँचनी सामरि लब। इयार बाबे जीएमसीएचत बिनामूलिया परीक्षा शिविर आरु परवर्ती सम्पूर्ण चिकित्सा सहायर बाबे स्वास्थ्य विभागे एक कार्यसूची ग्रहण करे। एक कार्यसूची अंग्रहण करि स्वास्थ्य मंत्री डॉक्टर हिमंत विश्व शर्मा कैसे एने जटिल रोग आक्रांत हो शिशुसकलर चिकित्सार बारे एतिया प्रति माह 10 तारिखे जीएमसीएच स्क्रीनिंग अनुष्ठित हम। स्क्रीनिंग पाशत शिशुक देशों भिन्न प्रांतर जिस जेनेरण चिकित्सार प्रयोजन है सरकार चिकित्सा सेवा सम्पूर्ण विनमूलक आग बढ़ा। ইয়ার বাবে তেনে রোগত আক্রান্ত হৈ থকা শিশুসকলক জিএমসিএইচলৈ আনি সেই আঁচনিৰ সুবিধা গ্ৰহণ কৰিবলৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অভিভাৱকসকলক আহ্বান জনায়। লগতে ভাষণত তেওঁ কয় যে স্নেহপৰ্শ আঁচনিৰ দ্বাৰা এতিয়ালৈকে 539 গৰাকী হিতাধিকাৰী উপকৃত হৈছে। সেইদৰে 2013 চনৰ অসম আৰোগ্য নিধিৰ অধীনত এতিয়ালৈকে 3669 গৰাকী হিতাধিকাৰী উপকৃত হোৱাৰ কথা উল্লেখ কৰি তেওঁ লগতে কয় যে হৃদযন্ত্ৰত ছিদ্ৰ থকা সেইসকল শিশুৰ অপাৰেশ্যন কৰি ইতিমধ্যে সুস্থ কৰি তোলা হৈছে। এই অপাৰেশ্যনৰ বাবে 1 কোটি শিশুৰ বাবে 2 লাখৰ পৰা 15 লাখ টকা পৰ্যন্ত ব্যয় হৈছে। অসমৰ বাহিৰা দেশৰ কোনো ৰাজ্যতে এনে আঁচনি নাই। তদুপৰি এতিয়ালৈকে 50টি শিশুৰ বনমেৰ আৰু 5টি শিশুৰ লিভাৰ ট্ৰেন্সপ্লেণ্ট সম্পূৰ্ণ হৈছে। আনহাতে অনুষ্ঠানতে জীৱনৰ প্ৰতি ভাবুকি সৃষ্টি কৰা ৰোগ তথা প্ৰাকৃতিক আৰু মানৱসৃষ্ট দুৰ্যোগৰ ফলত হোৱা আঘাতৰ চিকিৎসাৰ বাবে বছৰত 5 লাখ টকাতকৈ কম আয়ৰ পৰিয়ালৰ বাবে অসম আৰোগ্য নিধিৰ অধীনত 180 গৰাকী হিতাধিকাৰীক সৰ্বাধিক 3 লাখ টকাকৈ আৰ্থিক অনুদান প্ৰদান কৰে। এতিয়ালৈকে এই আঁচনিৰ অধীনত 3,562 গৰাকী ব্যক্তিলৈ আৰ্থিক সাহায্য আগবঢ়োৱা হৈছে। ইয়াৰ বাবে চৰকাৰে 25.45 কোটি টকা ব্যয় কৰিছে। বিগত 6টা মাহ ৰাজ্যখনে কোভিড-19ৰ সৈতে যুঁজ কৰি অহাত স্বাস্থ্য বিভাগৰ অন্যান্য আঁচনিসমূহ আগবঢ়াই নিব পৰা হোৱা নাছিল যদিও শেহতীয়াকৈ ৰাজ্যৰ স্বাস্থ্য বিভাগে কোভিডৰ লগত যুঁজিবলৈ যাৱতীয় অভিজ্ঞতা অৰ্জন কৰাৰ পাছত এতিয়া আন আঁচনিসমূহ ৰূপায়ণৰ কাম আৰম্ভ কৰিছে। যোৱা 6টা মাহত ৰাজ্যৰ স্বাস্থ্য বিভাগে প্ৰায় 2 লাখ লোকক কোভিডৰ চিকিৎসা আগবঢ়ালে সম্পূৰ্ণ বিনামূলীয়াভাৱে। এই সময়ছোৱাত 3.5 লাখ লোকক সম্পূৰ্ণ বিনামূলীয়াকৈ কোৱাৰেণ্টাইন কেন্দ্ৰত ৰখা হ'ল। জটিলভাৱে কোভিডত আক্ৰান্তসকলক বিনামূলীয়াকৈ এডভান্স ট্ৰিটমেণ্ট আগবঢ়াইছে। সেইদৰে 40 লাখ লোকৰ বিনামূলীয়াকৈ কোভিড টেষ্ট কৰা হৈছে। 1টা কোভিড টেষ্টত ব্যয় 1000 টকাকৈ ধৰিলেও ইয়াৰ বাবে 450 কোটি টকা খৰচ হৈছে। তদুপৰি একে সময়ছোৱাতে চৰকাৰে অৰুণোদয় 6ৰ দৰে আঁচনি ৰূপায়ণৰ কামো হাতত লৈছে। ৰাজ্যিক কৰ্মচাৰীসকলো দৰমহা প্ৰতিমাহৰ প্ৰথম দিনাই দি আহিছে। মুঠতে ৰাজ্যখনৰ কোভিডৰ বাবে যি সময়ত ৰাজহৰ পৰিমাণ কমিছে সেই সময়তো থমকি নৰৈ অসম্ভৱকো সম্ভৱ কৰি তোলাৰ ব্যৱস্থা হাতত লৈছে। আৰু আজিৰ 2 নম্বৰ খবৰটো হৈছে এটা ব্ৰিক ব্ৰেকিং নিউজ আৰু কিমান দিন জেলত থাকিব লাগিব অখিল গগৈ কেতিয়া মুক্তি হ'ব। নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ বিৰুদ্ধে সবলভাৱে নেতৃত্ব দি গ্ৰেপ্তাৰ হৈছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ, যাৰ বাবে অখিল গগৈৰ বিৰুদ্ধে জাপি দিয়া হৈছিল 13টাকৈ গোচৰ আৰু এই 13টা গোচৰৰ এই পৰ্যন্ত 12টা জামিন লাভ কৰিছে অখিল গগৈয়ে। কিন্তু চান্দমাৰী থানাত থকা অখিলৰ বিৰুদ্ধে যিটো মূল গোচৰ এই গোচৰটোত এতিয়ালৈকে জামিন লাভ কৰিবলৈ সক্ষম হোৱা নাই। 13 অক্টোবৰত হ'ব এন আইৰ মূল গোচৰৰ শুনানি। সেয়ে কৃষক সংগঠনটোৰ নেতৃত্বই আশা প্ৰকাশ কৰিছে যে 13 অক্টোবৰত অখিলৰ সাপেক্ষে হ'ব ৰায়। একেটা গোচৰত সংগঠনটোৰ 3 সদস্যই ইতিমধ্যে লাভ কৰিছে জামিন, কিন্তু অখিল গগৈ জামিন লাভ কৰিবলৈ সক্ষম হোৱা নাই।
ইপিনে অখিল গগৈ জেলত থকা সময়তে কৃষক মুক্তি সংগ্রাম সমিতি তথা সত্তৰ সংগঠনৰ উদ্যোগত গঠন হৈছে নতুন আঞ্চলিকতাবাদী ৰাজনৈতিক দল ৰাইজৰ দল। সেয়ে অখিল গগৈ অবিহনে ৰাজনৈতিক দলটো আগুৱাই নিয়াত সংগঠনৰ স্বাভাৱিকতা দেখা দিছে কিন্তু কিছু প্ৰত্যাহ্বান। কিন্তু অখিলে জামিন লাভ কৰি ওলাই আহিলে নতুন ৰাজনৈতিক দলটোৱে ৰাইজৰ মাজলৈ যোৱাত সহায়ক হৈ পৰিব যে সেয়া নিশ্চিত। আৰু আজিৰ 3 নম্বৰ খবৰটো হৈছে এটা ব্ৰিক ব্ৰেকিং নিউজ, আধাৰ কাৰ্ড আপডেট কৰাৰ নতুন নিয়ম, চাওক অনলাইনত কেনেকৈ কৰিব আপডেট। আধাৰ কাৰ্ড আপডেট কৰিবলৈ এতিয়া আৰু বিশেষ কষ্ট কৰিব নালাগে, এতিয়া বেংকৰ পাছবুকেৰেই আধাৰ কাৰ্ড আপডেট কৰিব পৰা যাব। ঘৰত বহি অনলাইন আধাৰ কাৰ্ড আপডেটৰ এই কাম কৰিব পৰা যাব। ইয়াৰ বাবে কেইটামান নথি লগত ৰাখিব লাগিব। UDIয়ে এই সন্দৰ্ভত নিয়মাৱলী জাৰি কৰিছে। UDIয়ে জানিবলৈ দিয়ে যে আধাৰ কাৰ্ডত সলনি কৰিবৰ বাবে সঠিক তথ্য থকা নথি জমা দিয়া প্ৰয়োজন। UDIয়ে মুঠ 44 বিধ নথিক বৈধ হিচাপে গ্ৰহণ গণ্য কৰে। সেইদৰে ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে বেংকৰ পাছবুকো গ্ৰহণ কৰা হ'ব, কিয়নো বেংকৰ পাছবুক গুৰুত্বপূৰ্ণ নথি হিচাপে ধৰা হৈছে। লগতে পাছবুকত থকা ফটোত বেংক কৰ্তৃপক্ষৰ চহী আৰু স্থান থাকিব লাগিব। কোনোৱে যদি নিজৰ ঘৰৰ ঠিকনা সলনি কৰিব বিচাৰে তেতিয়া বেংকৰ পাছবুকখনে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। টুইটযোগে UDIয়ে জানিবলৈ দিয়ে যে পাছপোৰ্ট আৰু ঘৰ ভাড়াৰ নথি, পাছবুক বা বেংক ষ্টেটমেণ্ট, টেলিফোনৰ বিল, পানীৰ বিল, ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইচেন্সৰ দৰে নথিসমূহক প্ৰমাণপত্ৰ হিচাপে গ্ৰহণ কৰা হ'ব। অনলাইনত ঘৰৰ ঠিকনা সলনি কৰা নিয়ম ক নম্বৰটো দিছে, প্ৰথমতে UIDAI.gov.in ক্লিক কৰক। খ নম্বৰটো দিছে আপডেট ইয়'ৰ এড্ৰেছ অনলাইন অপশ্যনত ছিলেক্ট কৰক। গ নম্বৰটো দিছে যিসকলৰ নিজৰ মোবাইল নম্বৰ আছে আৰু UDIৰ সৈতে লিংক আছে তেওঁলোকেহে এই কাম কৰিব পাৰিব। ঘ নম্বৰটো দিছে UDIৰ সৈতে লিংক থকা নিজৰ মোবাইল নম্বৰ দিয়ক। ঙ নম্বৰটো দিছে ইয়াৰ পাছত এটা OTP লাভ কৰিব, সেইটো নিৰ্দিষ্ট স্থানত বহুৱাওক। তাৰপিছতে পাছতে দিছে ইয়াৰ পাছত ছিলেক্ট কৰি এড্ৰেছ আপডেটত ক্লিক কৰক আৰু আপোনাৰ এড্ৰেছটো চেঞ্জ হৈ যাব। যদি আপোনালোকক এটা ভিডিঅ' লাগে মই এটা ভিডিঅ' বনাই দেখুৱাই দিম। আৰু আজিৰ পাছৰটো খবৰ হৈছে অসমত উন্নত হৈছে কোভিড পৰিস্থিতি, পূজা সুকলমে পাৰ হ'লে সংক্ৰমণ আৰু কমিব, এই মন্তব্য ডক্টৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। যোৱা এসপ্তাহত ৰাজ্যৰ কৰোণাজনিত পৰিস্থিতি যথেষ্ট উন্নত হৈছে, এই মন্তব্য ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। গুৱাহাটীত সংবাদ মাধ্যমৰ আগত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যখনত পূৰ্বতে প্ৰতিদিনে গড়ে 35,000 লোক কৰোণাত আক্ৰান্ত হৈছিল, যোৱা এসপ্তাহতে সেই সংখ্যা 29,000লৈ হ্ৰাস পাইছে। তদুপৰি অসমত কৰোণা আক্ৰান্তৰ হাৰ 8-9% বিপৰীতে যোৱা এসপ্তাহত সেই হাৰ 3-4% মাজত আছে। পূজাৰ সময়ত যদি নতুনকৈ সংক্ৰমণ নহয় তেতিয়াহ'লে ৰাজ্যখনত কৰোণাৰ সংক্ৰমণৰ হাৰ আৰু অধিক কমিব বুলি তেওঁ আশা প্ৰকাশ কৰে। অৱশ্যে ইয়াৰ বাবে জনসাধাৰণে সতৰ্কতা অৱলম্বন কৰি চলিব লাগিব। ইপিনে কৰোণাকালত জনসাধাৰণে অসম আৰোগ্য নিধিলৈ আগবঢ়োৱা বৰঙণি অক্ষত অৱস্থাত আছে বুলি প্ৰকাশ কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে কৰোণাকালত জনসাধাৰণে অসম আৰোগ্য নিধিলৈ 117 কোটি টকা বৰঙণি আগবঢ়ায়। সেই ধন বেংকত জমা হৈ থকাৰ ফলত সুতৰ বাবদ সংগৃহীত ধনৰ পৰিমাণ বৃদ্ধিয়ে হৈছে। স্বাস্থ্য বিভাগে সেই ধন কৰোণাৰ ভেকচিন ক্ৰয়ৰ সময়তহে ব্যৱহাৰ কৰিব। অসম আৰোগ্য নিধিৰ পৰা জটিল ৰোগত আক্ৰান্ত 180গৰাকী হিতাধিকাৰীক যি ধন অনুদান হিচাপে আগবঢ়াইছে সেয়া সম্পূৰ্ণৰূপে চৰকাৰৰ পুঁজিৰ পৰাহে আগবঢ়াইছে। কৰোণাকালত সংগৃহীত আৰোগ্য নিধিৰ পৰা সেই ধন আগবঢ়োৱা হোৱা নাই। আৰু আজিৰ পাছৰটো খবৰ হৈছে আত্মসহায়ক গোটলৈ চৰকাৰৰ 50,000 টকা। আত্মসহায়ক গোটলৈ চৰকাৰৰ 50,000 টকা। কৰোণাৰ তাণ্ডৱ চলি আছে, কৰোণাৰ তাণ্ডৱ চলি থকাৰ মাজতে ভাল দিনবোৰৰ সুবাস বিলাইছে চৰকাৰখনে। এইবাৰ এই সুবাস বিলোৱা হৈছে মহিলাসকললৈ। মহিলা আত্মসহায়ক গোটলৈ এক বিশেষ সঁহাৰি, গোটসমূহক শক্তিশালী কৰাৰ এক প্ৰয়াস অসম চৰকাৰৰ, বিশেষভাৱে স্বাৱলম্বী কৰাৰো এক প্ৰয়াস। পূৰ্বতে মহিলা গোটসমূহলৈ ৰাজসাহাৰ্য আগবঢ়োৱা হৈছিল 25,000 টকাকৈ। পিছে সেইদিনৰ সেই পৰিমাণৰ অন্ত পৰিল, মহিলাসকলে পাব অধিক ধনৰ শক্তি। বুধবাৰে কলকাতা মহিলা সবলীকৰণ আঁচনিৰ অধীনত অসমৰ প্ৰতিটো মহিলা আত্মসহায়ক গোটক 50,000 টকাকৈ ৰাজসাহাৰ্য প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে। এই সিদ্ধান্ত গ্ৰহণ কৰা হয় গুৱাহাটীৰ খানাপাৰাত অনুষ্ঠিত সৰ্বানন্দ সোণোৱাল কেবিনেটৰ বৈঠকত। এয়া হৈছে মহিলাক অধিক অৰ্থ প্ৰদান কৰি আৰু মনোবল বৃদ্ধি কৰি জীৱন যুঁজত জয় কৰাবলৈ কৰা এক সুন্দৰ পদক্ষেপ। এই ৰাজসাহাৰ্যৰ কথা জানিবলৈ দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আৰু আজিৰ পাছৰটো খবৰ হৈছে এটা ডাঙৰ খবৰ, 1 লাখতকৈও অধিক লোকৰ হাতত সম্পত্তিৰ কাৰ্ড তুলি দিলে মোদী চৰকাৰে। নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰৰ BJP চৰকাৰে দেওবাৰেই স্বামিত্ব আঁচনি আৰম্ভ কৰিছে। এই আঁচনিৰ অধীনত 1 লাখ লোকক সম্পত্তি কাৰ্ড তুলি দিবলৈ আগবাঢ়িছে চৰকাৰে। দেশৰ 6খন ৰাজ্যৰ 1 লাখ লোকক SMS লিংক প্ৰেৰণ কৰা হ'ব। এই লিংকৰ জৰিয়তে তেওঁলোকে সম্পত্তি কাৰ্ড ডাউনলোড কৰিব পাৰিব।
এই সম্পত্তি কাৰ্ডৰ জৰিয়তে ভিতৰুৱা গাঁওসমূহলৈ পৰিৱৰ্তন আনিব বিচৰা হৈছে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে গ্ৰাম্য ভাৰতৰ বাবে ইয়াক এক বিশেষ পৰিৱৰ্তনৰ উদ্যোগ হিচাপে উল্লেখ কৰিছে। এই আঁচনিৰ অধীনত বৰ্তমান উত্তৰ প্ৰদেশ, হাৰিয়ানা, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, উত্তৰাখণ্ড আৰু কৰ্ণাটক এই 6খন ৰাজ্যক সামৰি লোৱা হৈছে। উত্তৰ প্ৰদেশৰ 344খন গাঁও, হাৰিয়ানাৰ 221খন গাঁও, মহাৰাষ্ট্ৰৰ 100খন গাঁও, মধ্যপ্ৰদেশৰ 44খন, উত্তৰাখণ্ডৰ 50খন গাঁও আৰু কৰ্ণাটকৰ 2খন গাঁৱৰ বাসিন্দালৈ এই কাৰ্ড আগবঢ়োৱা হ'ব। কেন্দ্ৰই জানিবলৈ দিছে যে অহা 2024 চনৰ ভিতৰত সমগ্ৰ দেশৰ 6.62 লাখ গাঁৱলৈ এই সুবিধা আগবঢ়োৱা হ'ব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে জানিবলৈ দিয়া মতে মহাৰাষ্ট্ৰৰ বাহিৰে আন ৰাজ্যকেইখনৰ গাঁওবাসীয়ে এদিনৰ ভিতৰতে তেওঁলোকৰ সম্পত্তিৰ কাৰ্ড পাই যাব। মহাৰাষ্ট্ৰত এই কাৰ্ড পোৱাত কিছু বিলম্ব হ'ব। এই কাৰ্ড লাভ কৰাৰ পাছত গাঁৱৰ মাটি তথা সম্পত্তিৰ মালিকীস্বত্বক লৈ আৰু কোনো বেমেজালি নাথাকিব। ড্ৰোনৰ জৰিয়তে গাঁওবাসীৰ মাটি মেপিং কৰা হ'ব। GPS মেকিঙত সম্পত্তিৰ খতিয়ান প্ৰস্তুত কৰা হ'ব বুলি কোৱা হৈছে। দেওবাৰে 11 বজাৰ এই আঁচনি আৰম্ভ হৈছে। প্ৰধানমন্ত্ৰীয়ে জানিবলৈ দিয়ে যে আত্মনিৰ্ভৰ ভাৰত গঢ়াৰ লক্ষ্যত এইটো প্ৰথম পদক্ষেপ। পাছৰটো খবৰ হৈছে আজমলৰ আৰবী ভাষা প্ৰীতিক সমৰ্থন জনাই জাতীয় স্বাভিমানত আঘাত, ৰিপুণ বৰাৰ মন্তব্য। ইংৰাজী বাংলা শব্দও আছে অসমীয়া ভাষাত। শুদ্ধ ৰাজনৈতিক স্বাৰ্থৰ বাবে অসমীয়া ভাষাক বলিশালত তুলি দিবলৈ কুণ্ঠাবোধ কৰা নাই AIDFৰ মুৰব্বী বদৰুদ্দিন আজমল আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। প্ৰথমতে ৰাজনৈতিক সভাত আৰবী ভাষাৰ বেনাৰ আৰি তাৰ পাছত অসমীয়াতো বহু আৰবী শব্দ সোমাই আছে বুলি চৰম স্পৰ্শা দেখুৱালে বদৰুদ্দিন আজমলৰ সমৰ্থনত নামি পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা। কালি বৰপেটাত আজমলৰ অসমীয়া ভাষা বিৰোধী কৰ্মকাণ্ডক সমৰ্থন কৰি ৰিপুণ বৰাই কয় যে অসমীয়া ভাষাত বহুত ইংৰাজী আৰু বাংলা শব্দ সোমাই আছে, কেৱল আৰবীয়ে নহয় বিভিন্ন জাতি জনগোষ্ঠীৰ শব্দ অসমীয়া ভাষাত সোমাই আছে। আনহাতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2021ৰ নিৰ্বাচনত সভ্যতাৰ যুঁজ হ'ব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি তেওঁ কয় যে বিজেপিয়ে সভ্যতা কি বুজি নাপায়, বিজেপিয়ে হিন্দুত্বক ধ্বংস কৰিছে, বিজেপিয়ে বুৰঞ্জী পঢ়া উচিত। নিৰ্বাচনৰ দিন চমু চাপি আহিছে যদিও কংগ্ৰেছে AIDFৰ প্ৰস্তাৱিত মহাজোঁটৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি জনোৱা নাই অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে। এই কথা অকপতে স্বীকাৰ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। তেওঁ লগতে কয় যে AJP আৰু ৰাইজৰ দলৰ সৈতে আমাৰ সঘনাই যোগাযোগ চলি আছে, তেওঁলোকৰ কিছু ৰিজাৰ্ভেশ্যন আছে যদিও তেওঁলোকে ৰাজহুৱাভাৱে কৈছে যে কংগ্ৰেছৰ সৈতে জোটবন্ধন কৰিবলৈ মান্তি নহয়, কিন্তু শেষ মুহূৰ্তলৈকে আমি মিত্ৰতাৰ দুৱাৰ খোলা ৰাখিম। সময়ত তেওঁলোকে সিদ্ধান্ত সলনি কৰি আমাৰ জোটবন্ধনত অংশীদাৰ হ'ব। কালি বৰপেটাত কেন্দ্ৰীয় চৰকাৰৰ কৃষক বিৰোধী আইনৰ প্ৰতিবাদত অনুষ্ঠিত কংগ্ৰেছৰ বিক্ষোভ কাৰ্যসূচীত অংশগ্ৰহণ কৰি সাংবাদিকৰ সৈতে হোৱা মুখামুখিত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে 2021ত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন কৰা হ'ব বুলিও দাবী কৰে। আনহাতে লখিমপুৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক ৰাজদীপ গোৱাল আৰু বৰখলা সমষ্টিৰ প্ৰাক্তন বিধায়িকা ৰুমি নাথক বহিষ্কাৰ কৰাৰ প্ৰসংগত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে কয় যে বিজেপিৰ সৈতে হলিগলি কৰাৰ বাবে ৰাজদীপ গোৱাল আৰু ৰুমি নাথক বহিষ্কাৰ কৰা হৈছে। আৰু ৰাজ্যৰ পাছৰটো খবৰ হৈছে ৰাজ্যৰ দীৰ্ঘতম উৰণীয়া সেতুৰ আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দেওবাৰে ৰাজ্যৰ দীৰ্ঘতম উৰণীয়া সেতুৰ আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শুভাৰম্ভ কৰিলে এই উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্যৰ। এই আধাৰশিলা স্থাপন অনুষ্ঠানত উপস্থিত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহু বিশিষ্ট লোক। উল্লেখ্য যে মালিগাঁও কামাখ্যা গেট পাণ্ডু সংযোগী হ'ব এই ৱাইকিটিৰ সেতুখন। মুঠ 420.75 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব ৰাজ্যৰ দীৰ্ঘতম সেতুখন। এই ফ্লাইঅভাৰখনৰ দৈৰ্ঘ্য হ'ব 2992 মিটাৰ আৰু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'বলৈ 37 মাহ সময় ধাৰ্য কৰা হৈছে। তদুপৰি এই সেতুখন হ'ব 4-লেনযুক্ত। আৰু ৰাজ্যৰ শেহতীয়া খবৰটো হৈছে মহিলাৰ বিৰুদ্ধে অপৰাধ। ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত কঠোৰ আইন বলৱত্তৰ নিৰ্দেশ গৃহ মন্ত্ৰালয়ৰ। মহিলাৰ সৈতে যৌন নিৰ্যাতন সম্পৰ্কীয় ঘটনাত আইন আৰু নিৰ্দেশনা কঠোৰভাৱে বলবৎ কৰিবলৈ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক নিৰ্দেশ দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। হাতৰাছৰ দলবদ্ধ দৰ্শনৰ ঘটনাক লৈ দেশ উত্তালহি থকাৰ সময়তে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে মহিলাৰ বিৰুদ্ধে অপৰাধৰ সন্দৰ্ভত আইন কঠোৰভাৱে ৰাজ্যসমূহক বলবৎ কৰাৰ নিৰ্দেশ দিয়াৰ লগতে মহিলাৰ গোচৰক লৈ অৱহেলা কিংবা বিসংগতি কৰা বিষয়ৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ বিবৃতিত প্ৰকাশ কৰা মতে মহিলাৰ গোচৰক লৈ কোনো বিসংগতি প্ৰত্যক্ষ হ'লেই এই বিষয়টোক লৈ অনুসন্ধান আৰু শীঘ্ৰেই এনে বিষয়ত দায়বদ্ধ সংশ্লিষ্ট বিষয়ৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব লাগিব। নিৰ্দেশনাত উল্লেখ থকা মতে সকলো ৰাজ্যই এনে ঘটনাক FIR ৰুজু, ফৰেনচিক পৰীক্ষাৰ বাবে তথ্য সংগ্ৰহ, ছেক্সুৱেল এছাল্ট
এভিডেণ্ট কালেকশ্যন কিট ব্যৱহাৰ, দুমাহৰ ভিতৰত যৌন নিৰ্যাতনৰ গোচৰ অনুসন্ধান সম্পূৰ্ণ কৰা, যৌন নিৰ্যাতনকাৰীক চিনাক্ত আৰু টেকিং কৰাৰ কাৰণে যৌন অপৰাধীৰ ৰাষ্ট্ৰীয় ডাটা ব্যৱহাৰ কৰিব লাগিব। যদি কিবা কাৰণত অসম আৰক্ষী থানাৰ নিৰ্ধাৰিত ক্ষেত্ৰৰ বাহিৰত অপৰাধ সংঘটিত হয় তেতিয়াহ'লে নিৰ্যাতিতাই 0 FIR দাখিল কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।